Hello friend, good morning. Welcome to Dipojyoti Vlogs. Ami sabo ulaisu Namrupor prakriti sundorjo bolok na janu. Chayahun logote ekhonte jam. Ekhonote jam. Tarpisot kick marib lagibo self ya লোক যাও নামরূপৰ প্ৰাকৃতিক সৌন্দৰ্য চাওঁগে নহয় জানো হেল্ল' দোস্তো ফাইনেলি আমি পাই গ'লোহি মেইন জেগাত পাই গৈছোহি বোলক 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 আগৰ পৰা চাই আহোঁ ন আগৰ পৰা চাই আহোঁ বোলক হেল্ল' ফ্ৰেণ্ড এইখিনিতে এটা কথা কৈ থওঁ প্ৰাকৃতিক সৌন্দৰ্য কৈছোঁ কিন্তু প্ৰকৃতিয়ে কৰা সৌন্দৰ্য নহয় কিন্তু বি বি এফ চিয়ে কৰা সৌন্দৰ্য বি বি এফ চি মানে সাৰ কাৰখানা সাৰ কাৰখানাই কৰা প্ৰাকৃতিক সৌন্দৰ্য চাই ভালে লাগিব বোলক আগৰ পৰা চাই আহোঁ নহয় জানো হেল্ল' ফ্ৰেণ্ড এই তাৰপৰা বুজি আহোঁগে ন আগতে আমি তাৰপৰা আহোঁগে কেনেকৈ কেনেকৈ চব দেখুৱাম চেলফি লোৱা জেগা পাই গ'লোহি ফাইনেলি এইটো চেলফি লোৱা জেগা এইটোৱেই হ'ল চেলফি লোৱা জেগা কিমান সুন্দৰ পৰিৱেশ নহয় জানো কিমান সুন্দৰ পৰিৱেশ চেলফি লোৱা জেগা আৰু এনেকুৱা জেগা পালে চেলফি ল'বলৈ মন যাব নহয় জানো বন্ধুসকল বোলক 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 আগলৈ যাওঁ মেইন কথা এইখিনিনো কেনেকৈ কিয় কৰিব লগা হ'ল বি বি এফ চিয়ে তাকে চাই আহোঁগৈ আগৰ পৰা নহয় সুন্দৰ পৰিৱেশ নহয় জানো বন্ধুসকল মই নদী পাৰ হৈ আছোঁ হ'লেও ইমান ধুনীয়া পৰিৱেশটো আপোনালোকক নেদেখুৱাইকৈ কেনেকৈ পাৰ হৈ যাওঁ বাৰু মই এইফালে পাৰ হৈ যাম মেইন জেগালৈ তাৰপৰা বুজি আহিম কিয় এনেকুৱা কৰিব লগা হ'ল এনে এনে সিদ্ধান্ত ইমান এখন বিশাল নদী ভেটিব লগা কিয় হ'ল গোটেইখিনি বিৱৰণ জনাম এইখন ইয়াতে কাম চলি আছে দেখিব পাইছে এইখনেই হৈছে সেইখন দিল্লীঘাট দিল্লীঘাট নদী হয় বন্ধুসকল এয়া দেখিব পাইছে দিল্লীঘাট নদী ইয়াত দেখিব পাইছে ভেটিছে মেইন খুঁটি আছিলে এইটো কাম চলি আছে এইখন মেইন খুঁটি আছিলে কিন্তু বি বি এফ চিয়ে ইয়াতে ভেটি পেলাই নদীখন ইয়াতে ভেটি পেলাই এইফালে পাৰ কৰি এইটো ছাইডে লৈ আহিলে ইয়াত দেখিব পাইছে এইটো ছাইডে পাৰ কৰি এই বাওঁহাতেদি এইফালে লৈ আহিলে নদীখন এইফালে লৈ আহিলে কিহৰ কাৰণে আনিলে সেইখিনিও ক'ম যিহেতুকে সাৰ কাৰখানাত পৃথিৱীৰ মধ্য অংশৰ পৰা কেমিকেল সাৰ কেমিকেল উলিয়াবৰ কাৰণে পানীৰ প্ৰয়োগ সেইটো কাৰণে পানী দৰকাৰ সেইটো কাৰণে নদীখন বি বি এফ চিৰ ফালে এনেকৈ ভেটি নিয়া হয় পানী নিয়া হয় আৰু এই পানী নামৰূপ ফটো ডিষ্ট্ৰিবিউট কৰে ফিল্টাৰ কৰি হেল্ল' ফ্ৰেণ্ড তাত যেনেকৈ নদীখন ভেটি পেলাই এই তাৰ পৰা এইফালে লৈ আহিছিলে ঠিক সেইদৰে চাই লওক ইয়াত য'ত চেলফি উঠা জেগা বুলি কৈছিলোঁ এই জেগাকণ ইয়াতো এনেকৈ ঠিক ভেটি পেলাই এইফালে নদীখন পাৰ কৰি দিছে
সিফালে আধা অংশ পানী মানে সিফালে যাব দিছে, আধা অংশ পানী এইফালে আহিছে, আধা অংশ পানী সিফালে যাব গৈছে। সেইখিনিয়ে হ'ল বি বি এফ চিলৈ যাব, আৰু বি বি এফ চিয়ে মেচিন ইঞ্জিন চলি থকাত ঠাণ্ডা কৰাত সহায় কৰিব, পাম্প লোৱাত, গেছ হ'লে পাম্প পৃথিৱীৰ পৰা বস্তু ওলাব, গেছটো ব্লক কৰি ৰাখিব পানীয়ে, সেইটো কাৰণে পানীখিনি নিয়া হয়। আৰু তাতে এইখিনি পানী নামৰূপলৈ পঠিয়াই দিয়ে, ডিষ্ট্ৰিবিউট কৰে ফিল্টাৰ কৰি, ইয়াকে বহুত পৰিষ্কাৰ পানী হয়। আপুনি 20 টকীয়া মিনাৰেল ৱাটাৰ যিটো কিনি খায় তাতকৈ ভাল চফা পৰিষ্কাৰ পানী হয়। এয়াই চেল্ফি লোৱা জেগা, বলক চেল্ফি লওঁ। আচ্ছা, মই এখেতৰ পৰা জানিব বিচাৰিম, এখেত আপোনাৰ কি নাম দাদা? লক্ষীচৰণ গোৱালা। এখেত ইয়াত পিকনিক পাৰ্টি আহে নেকি বাৰু? জানুৱাৰীত আহে ন? এইবিলাক জেগাত চাগে নধৰা হৈ যায় নহয় জানো? এইবিলাক জেগা নধৰা হৈ যায় চাগে নহয় জানো? মই অনুমান কৰিছোঁ আৰু, কাৰণ যিহেতুকে ইয়াত ইমান ধুনীয়া প্ৰাকৃতিক সৌন্দৰ্য এটা বস্তু আছে চেল্ফি লোৱা, হয়নে? ইয়াত বহুত মানুহ আহে। আহক, মোকো চেল্ফি মাৰি দিব। হেল্ল' ফ্ৰেণ্ড, দেখিছে কিমান সুন্দৰ পৰিৱেশ। ভাৰতত হয়তো এনেকুৱা সুন্দৰ পৰিৱেশ আৰু নাপাব নেকি। ক'ৰবাত ক'ৰবাত চুকে কোণে সোমাই থাকিব পাৰে বাৰু, নাজানো, আজিলৈকে এনেকুৱা পৰিৱেশ দেখা নাই বাৰু, তথাপিতো দেখিছেনে চেল্ফি উঠাৰ মানে খুব মন গৈছে আৰু, বৰ সুন্দৰ পৰিৱেশ। নাই, তাৰ পৰা মাৰিব, ইয়াৰ পৰা দূৰ হৈ যাব। হেল্ল' ফ্ৰেণ্ড, একো নুশুনি, ইয়াত বহুত হাল্লা হৈ আছে, ইয়াত চেল্ফি ল'লোঁ মই, বৰ সুন্দৰ পৰিৱেশ। হয় বন্ধুসকল, বহুত সুন্দৰ পৰিৱেশ। মই নামি আহিছোঁ, এয়া চাওক, মই নামি আহিছোঁ, ভয়ো লাগিছে, আৱাজ সোঁতটো বেছি ভয়ো লাগিছে, ইয়াতকৈ আগলৈ নাযাওঁ নেকি, নহ'লে ভিডিঅ' বনোৱাটা বোলে কিবা হ'বগৈ। সুন্দৰ পৰিৱেশ হয়নে নহয় কওকচোন বাৰু। এইঠাই যাব মনে যোৱা নাই নহয় জানো বন্ধুসকল, তথাপিতো যাব লাগিব নহয়, আৰু চাবলৈ আছে, বলক নহয় জানো। ফ্ৰেণ্ড, এনেকৈ পানীটো লৈ আহি ইয়াতে ইণ্ডাষ্ট্ৰীৰ ভিতৰত সোমাইছে, চাওক, ইণ্ডাষ্ট্ৰীৰ ভিতৰত সোমাইছে, ইয়াতো এটা ভেটা বনাই দিছে, এই অংশটোক জয়কল বুলি কয়, এই অংশটোক জয়কল বুলি কয়। হয় বন্ধুসকল, মোৰ ভিডিঅ'টো যদি অকণমান হ'লেও ভাল পাইছে, লাইক এণ্ড শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব বুলি আশা ৰাখিলোঁ। আৰু নামৰূপবাসীয়েতো শ্বেয়াৰ কৰিব, লাইক দিব, ছাবস্ক্ৰাইব কৰিবই, কাৰণ নামৰূপত এনেকুৱা এটা সৌন্দৰ্য অল অসমত চুকে কাণে যাওক, চবে জানক, চাওক বুলি, উপভোগ কৰক বুলি নামৰূপবাসীয়েতো নিশ্চয় শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব দিব। কিন্তু মই সকলোকে কওঁ যে এইটো ভিডিঅ' ছাবস্ক্ৰাইব কৰক, শ্বেয়াৰ কৰক, যাতে অসমৰ চুকৰ কাৰণে, ভাৰতৰ চুকৰ কাৰণে চবেই দেখক এই ভিডিঅ'টো। অসমতো ইমান প্ৰাকৃতিক সৌন্দৰ্য
আছে ফিল্ম ইণ্ডাষ্ট্ৰীসকলৰ কাৰণেও সুবিধাজনক হ'ব শ্বুটিঙৰ কাৰণে। গতিকে সকলোকে ক'লোঁ যে শ্বেয়াৰ কৰক। এয়া চাওক, ইয়াত ভেটি দিয়াৰ কাৰণে ইয়াতো ভেটাৰ কাৰণে ইণ্ডাষ্ট্ৰীৰ ভিতৰলৈ সোমাব পাৰিছে। এইখনকে কয় জয় কল। ইমান সুন্দৰ পৰিৱেশ নহয় জানো, ইমান সুন্দৰ পৰিৱেশ। আজিলৈ আহোঁ, বাই বাই। লাইক দিব, শ্বেয়াৰ কৰিব। থেংক ইউ, ধন্যবাদ।